তো গাইছ মানে একদম প্ৰপাৰ অফৰোড হৈ গ'লগৈ আজি NSত আৰু ডিউকত এইপিনে ডিউক চলাই আছে মই এইপিনে NSত আছোঁ তো মানে পূৰা অফৰোড হৈ গৈছে আজি এইপিনে ৰাস্তা কাম কৰি আছে ব্লগ দেখাইছোঁ ইন 3, 2, 1 তো গাইছ চাব পাৰে এইপিনে আপোনাৰ ভিউটো কেনেকুৱা হেল্ল' গাইছ ৱেলকাম টু মাই নিউ ভিডিঅ' চ' গাইছ আজি বহুত দিনৰ মূৰত আকৌ এটা নতুনকৈ ভিডিঅ' লৈ আহিছোঁ তো মানে এইকেইদিন ক'তো যোৱা হোৱা নাছিলে লাষ্ট ভিডিঅ' দিয়াটোৰ পৰা এণ্ড এতিয়া আজি ছাডেনলি প্লেন এটা হ'ল ওলাই যোৱা তো ভাবিলোঁ যাওঁ আৰু ভিডিঅ' বনাওঁ কাৰণ বহুত দিন হ'ল ভিডিঅ' বনোৱা নাই আৰু আপলোডো কৰা নাই তো এতিয়া ৰখি আছোঁ লগৰ এটাৰ কাৰণে তো অলৰেডি মোৰ লগৰটো কোন আছে দেখাই আছোঁ আপোনালোকক তো গাইছ এতিয়া দেখাই আছোঁ আপোনালোকক তো গাইছ চাব মোৰ লগত আছে মিষ্টাৰ অৰ্ণৱ হাই কৈ দিয়া হাই তো এতিয়া মানে আজি স্কুটি নাই আজি তাৰ বাইকখন লৈ আহিছোঁ দেখিব পাৰে তো মানে মোৰ হেলমেটৰ প্ৰব্লেম হ'ল বাৰু তো এইটো দেখিছে এইখিনি মানে লগ এটা আছে এই লগটো মানে ভাঙি থাকিলে তো যদি এতিয়া গ্লাছখন উঠাই দিওঁ এইটো মানে খুলি যাব আপোনালোক দেখাই আছোঁ এই দেখিছে এইটো খুলি গ'ল সেইটো কাৰণে মানে এইটো বন্ধ হৈ থাকিব লাগিব গ্লাছখন নহ'লে মানে এইটো আপোনাৰ কি হ'ব এইটো আপোনাৰ খুলি গৈ থাকিব তো সেইটো এটা প্ৰব্লেম হ'ল বাৰু একো নাই তো চাব পাৰে এতিয়া তাৰ বাইকখন আনিছে সি NS 125 তো এখন বাইকতে যাম মোৰ মানে স্কুটি নিয়া নাই কাৰণ মোৰ স্কুটি মানে পিছৰ চকাটো অলপ বেয়া হৈ আছে আৰু মানে স্কুটিত কৈ থাকি মানে বাইকখন অলপ বেছি বেটাৰ হয় ক'ৰবাত গ'লেকে চ' সেইটো কাৰণে মানে এতিয়া বাইকতে যাওঁ আৰু দুজন আহি আছে তো সিহঁতক ৰখি আছোঁ ওলাই আছে বাৰু সিহঁতক পল্লী মুখতে ৰখি থকা বুলি ক'ব পাৰি তো এতিয়া সিহঁতে আহক পাইছোঁ আপোনালোকক গৈ আছোঁ দেখাই আছোঁ তো গাইছ এতিয়া ওলাই দিওঁ ইয়াৰ পৰা ধুনীয়াকৈ তো ইহঁতে বাৰু ক'ত গ'ল বিচাৰি পোৱা নাই সিহঁতে মানে আগতে ওলাই আহিলে এইকেইটা বাৰু ক'ত গ'ল বোলো ব'লা ব'লা তো গাইছ এতিয়া ইহঁতে আহি গ'ল ৰখি তো গাইছ মানে আহি থাকোঁতে প্ৰব্লেম এটা হ'ল কেমেৰা এংগেলটো মেইন কেমেৰাত চেঞ্জ হৈ আছিলে তো মানে আল্ট্ৰাৱাইড কৰি থকা নাছিলে সেইটো কাৰণে মানে ভিডিঅ'টো সেইখিনি ভাল নহ'লে তো সেইখিনি নেদেখাওঁ তো এতিয়া প্ৰব্লেম উঠি গ'ল ধুনীয়াকৈ এতিয়া চিধা যাওঁ আপোনালোকক ৰাস্তাটো দেখাই আছোঁ তো গাইছ এতিয়া এপিনে সোমাই আহিলোঁ নেলি পাৰ হৈ পেলাই তো এতিয়া আমি ৱেষ্ট কাৰ্বি আংলং ডিষ্ট্ৰিক্ট সোমাইছোঁহি তো এতিয়া আৰু প্ৰায় 25 কিলোমিটাৰমান আছে তাৰপিছত আমি আমাৰ ডেষ্টিনেশ্যন পামগৈ তো এতিয়া গৈ থাকোঁ আপোনালোকে ৰাস্তাৰ ভিউ এনজয় কৰক তো গাইছ এতিয়া পাহাৰ ৰাস্তা ষ্টাৰ্ট হৈ গ'ল তো এতিয়া মানে পূৰা কাৰ্ভ চাই থাকিব তো পিছত এইকেইটা আহি থকা নাই আৰু আহিছে তো পিছত ইহঁতে আহি আছে তো এতিয়া ধুনীয়াকৈ আপোনালোকে ভিউটো এনজয় কৰক তো এইখিনিৰ পৰা মানে অলপ চলা ৰিস্কি হয় তো মানে ইমান কথা নকওঁ তো আপোনালোকে জাষ্ট খালি ভিউটো চাই যাওক ৰাস্তাটোৰ
তো গাইজ চাব পাৰে এইপিনে ধুনীয়াকৈ তামোল গছৰ বাগান আছে, চাব পাৰে এইপিনে ভিউ। তো জাষ্ট খালি ষ্টাৰ্টিং হৈছে, পাহাৰ ৰাস্তাটো আগত আৰু ভাল ভাল ভিউ দেখা পাব। তো আপোনালোকক দেখাই আছোঁ, চাই থাকক আপোনালোকে ধুনীয়াকৈ ভিউটো এনজয় কৰক। গাইজ এতিয়া বেয়া ৰাস্তা হৈ গ'ল, ৰাস্তাটো বেয়া হৈ গ'ল। তো অলপ আগত ভাল পাব লাগে বাৰু। তো চাওঁ এতিয়া কিমানখিনি বেয়া আছে। তো গাইজ দেখিছে মানে স্কুটি নানা ভালেই হ'ল, ৰাস্তাটো বহুত বেয়া। তো বাইকতে কষ্ট হৈছে, স্কুটি হোৱা হয়তো আৰু কষ্ট হ'ল হয়। তো মানে এইকেইদিন সামাজিক মাধ্যম মানে ছ'চিয়েল মিডিয়াত দেখি আছোঁ কিছুমানে ষ্টৰি ভিডিঅ' পষ্ট কৰি আছে যে ৰাস্তাটো ভাল হ'ল। সেইকাৰণে ভাবিছিলোঁ ৰাস্তাটো ভাল হ'ল বুলি, কিন্তু ৰাস্তাটো কমপ্লিটলি ভাল হোৱা নাই। আগত ভাল পাম চাগে, কিন্তু এইখিনি এতিয়া বেয়া পাই আছোঁ বাৰু। তো আগত ভাল পালে ভালেই বাৰু, কিন্তু তেওঁ মানে স্কুটিখন যে নানিলে সেইটো ভালেই হ'ল, নহ'লে স্কুটিখন অনা হয় অলপ কষ্ট পালে স্কুটিখনে। তো এতিয়া এনেকৈ গৈ থাকোঁ, আকৌ এতিয়া ভাল ৰাস্তা পাই গ'লোঁ বাৰু কওঁতে। তো এতিয়া ব'লক আপোনালোকে আকৌ ৰাস্তাৰ ভিউটো চাওক। তো গাইজ এইপিনে ৰাস্তাৰ কণ্ডিশ্যন চাওক, আৰু এইপিনে আপোনালোকে ভিউ চাওক, কি ধুনীয়া লাগিছে ভিউটো চাব পাৰে। কিন্তু ৰাস্তাৰ কণ্ডিশ্যনটো বেয়া হৈ আছে, সেইটো এতিয়া কম্প্ৰমাইজ কৰিব লগা হৈছে ভিউটোৰ কাৰণে। একো নাই বাৰু। তো ইহঁতে এইখিনিতে ৰখিলে, তো সিহঁতে বোলে ফটো উঠাই গৈ এইখিনিত। তো যাওঁ। তো গাইজ এইখিনি ভিউ চাব পাৰে ধুনীয়াকৈ, এতিয়া চাব পাৰিছে। তো গাইজ এইখিনিতে মানে অকণমান ৰখিছিলোঁ ভিউটো ভাল পাম বুলি, কিন্তু ইমানো ভাল নাছিলে। তো এতিয়া আগত ভাল হ'ব লাগে, তো আগত ৰাস্তা ভাল হ'ব চাগে আৰু ভিউটো ভাল হ'ব। তো আগতকৈ আপোনালোকক আৰু ভালকৈ দেখাই আছিলোঁ ৰখি পেলাই। তো গাইজ মানে একদম প্ৰপাৰ অফৰোড হৈ গ'লগৈ আজি NS-ত আৰু ডিউকত। এইপিনে এই ডিউক চলাই আছে, মই এইপিনে NS-ত আছোঁ। তো মানে পূৰা অফৰোড হৈ গৈছে আজি। একো নাই বাৰু, স্কুটিখন নানিলোঁ ভালেই হ'ল, নহ'লে আজি স্কুটিৰ অৱস্থা বেয়া হৈ গ'ল হয়। এনেই মানে তাৰ স্কুটিখনৰ পিছৰ চকাটো সলাব লগা হৈ আছে। তো এতিয়া চাব পাৰে এইখিনিৰ পৰা ৰাস্তা ভাল হৈ গ'ল। তো এতিয়া এইখিনিৰ পৰা ধুনীয়াকৈ যাওঁ। মানে ৰাস্তা কাম কৰি আছে। তো আহিছে মানে চাব আহিছে, ভিউ যিমান ভাল ৰাস্তাটো সিমানেই বেয়া। তো চাব পাৰে অনলি অহা ছাইডটো ভাল হৈ আছে, বাকী উঠা ছাইডটো বেয়া হৈ আছে বাৰু। তো আপোনালোকে ভিউটো চাব পাৰে মানে ধুনীয়াকৈ। তো গাইজ আহোঁতে মানে বতৰটো ভালে আছিলে, তো এতিয়া চাব পাৰে বতৰটো অলপ ডাৱৰীয়া কৰিছে। হোপ বৰষুণ নিদিয়ে, নহ'লে আমি ফাঁচিব লাগিব ইয়াতে কাৰ্বি আংলঙত। তো আশা কৰোঁ বৰষুণ নিদিয়ক। তো এতিয়া গৈ আছোঁ আৰু বেছি দূৰ নাই আৰু ডেষ্টিনেশ্যনটো পামগৈ। খালি ৰাস্তাটো বেয়া কাৰণে অলপ টাইম লাগিছে, নহ'লেতো টাইম নালাগিলে হয়। তো গাইজ চাব পাৰে এইপিনে আপোনাৰ পূৰা পাইন গছ। তো এইখিনি আপোনাৰ ঠাণ্ডা জেগা, সেইটো কাৰণে আপোনাৰ পাইন গছ আছে ইয়াত, নহ'লে তলতটো এয়া পাইন গছ নগজে। তো এইখিনি পাহাৰীয়া জেগা আৰু ঠাণ্ডা জেগাৰ কাৰণে আপোনাৰ পাইন গছ দিব পাৰিছে এতিয়া। তো গাইজ চাব পাৰে এইপিনে পাইন গছ বহুত আছে। তো গাইজ এইটো এতিয়া তিনিআলিটো পাই গ'লোহি। তাৰপিছত এইখিনিতে এতিয়া ৰখি দিম ইহঁতে অহালৈকে। চ' ইহঁতে অহাৰ পিছত যাম নেচাৰনেছ যায়নে এইপিনে আকৌ এখন ৰিজৰ্ট আছে তালৈ যায়। তো আগতে ৰখি লওঁ, দেন ঠিক কৰিম কোনপিনে যোৱা হয়। তো এইখিনিতে অকণ আগত ৰখি দিওঁগৈ। তো গাইজ এতিয়া পামেগৈ আৰু বেছি দেৰি নাই। তো আকৌ ৰ'দটো ওলাই গ'ল। তো সিহঁতে আহিলে, তো সিহঁতে আকৌ গ'ল আগত। মানে মই মোবাইলটোক লগাই পেলাই ভ্লগটো ষ্টাৰ্ট কৰালৈকে মানে সিহঁতে গুচিয়ে যায়গৈ। তো একো নাই বাৰু, বেছি দূৰ নহয় যেতিয়া পালোঁহি। তো এতিয়া মানে যিখিনি গৈ আছে সেইটো হয় আপোনাৰ নেচাৰনেছ বুলি কয় ৰিজৰ্টখন। তো আগত মানে এটা ফাৰ্ম ষ্টে এখন আছে, তাতো মানে ভিউটো ধুনীয়া আহে। তো যদি টাইমটো মিলে তেতিয়াহ'লে আকৌ তাতো যাম, নহ'লে মানে নাযাওঁ, কাৰণ ৰাতি মানে ৰিস্ক লৈ পেলাই যাব মন যোৱা নাই ঘৰলৈকে।
কাৰণ ৰাতি ৰাস্তাটো দেখিছে কেনেকুৱা, তো যাওঁতে যদি সেনেকুৱা ৰাস্তাত যদি ৰাতি যাওঁ তেতিয়াহ'লে ৰিক্স বাঢ়ি যাবগৈ, সেইকাৰণে যাব মন যোৱা নাই। তো চাওঁ বাৰু কি হয়। তো গাইছ এটা ৰাস্তা বাৰু আগতে এৰি থৈ আহিলোঁ, তেতিয়া আৰু এটা ৰাস্তা থাকিব লাগে এইখিনিতে। আমি যেইবাৰ আহিছোঁ বা আগৰ ৰাস্তাটো আহিছোঁ, তো এইখিনিতে এটা ৰাস্তা থকা বুলি জানো। যদি আছে ভালে, নাই যদি আকৌ ঘূৰি যাব লাগিব। তো চাওঁ যদি ৰাস্তাটো আছে এপিনে উঠি যাওঁ এতিয়া। তো গাইছ আছে বাৰু ৰাস্তাটো এইটো, তো গাইছ চাব এইটো হৈছে ৰাস্তাটো। এইটো ৰাস্তা মানে ইমান থিয় নহয়, কিন্তু সেইটো ৰাস্তা বেছি থিয় আছিলে মানে, সেইটো কাৰণে মানে সেইপিনে যাব বিচৰা নাই আৰু। সেইপিনে চাব পাৰে, সেইপিনে আপোনাৰ বহুতখিনিয়ে থিয়, কিন্তু সেইপিনে মানে আপোনাৰ আৰু থিয়। তো গাইছ পালোহি ফাইনেলি এতিয়া নেচেছ। তেওঁলোকক ভিউ দেখাই আছোঁ, আগতে এণ্ট্ৰি ফিজটো দি লওঁ। তো গাইছ এতিয়া ফাইনেলি পালোহি ৰিজৰ্টটো। তো গাইছ আপোনালোকক ভিউ দেখাইছোঁ ইন 3, 2, 1। তো গাইছ চাব পাৰে এইপিনে আপোনাৰ ভিউটো কেনেকুৱা। তো গাইছ আপোনালোকক ভিউ দেখাইছোঁ ভালকৈ এবাৰ। তো চাব পাৰে এইপিনে ধুনীয়াকৈ ভিউটো, এইপিনে চাব পাৰে ছানছেট হ'ব আহিছে, আপোনাক জুম কৰি দেখাই আছোঁ। চাব পাৰে এইকেইখন পাহাৰকেইখন। তো এতিয়া মেগী অৰ্ডাৰ দিছোঁ, তো মেগী খাই লওঁ। মেগী খোৱাৰ পিছত গোটেইখিনি ফটো উঠিম। তো সিহঁতে ৰখি আছে ফটো উঠিবৰ কাৰণে এতিয়া। এইপিনে তন্ময়, এইপিনে কৃষ্ণ, এইপিনে টাইপত ভিডিঅ' বনাই আছে। এতিয়া মেগীটো খাই লওঁ, তাৰপিছত আকৌ আহিম ধুনীয়াকৈ ফটো উঠিবৰ কাৰণে। এতিয়া নিচ তলত গৈ আছোঁ, চাওক কিমান হেৰি কিয় হয়। এতিয়া ইউ মানে হেৰি হয়, ইমান নালাগে বাৰু। তো ইও মানে ফটো চটো বা ভিডিঅ' চিডিঅ'টো সময় উঠিব। দেন মেগীটো খাওঁগৈ আমি। কৃষ্ণ অন কৰ। তো খোৱাৰ পিছত ফটো চটো উঠি আছোঁ, আপোনালোক দেখাই আছোঁ। চাই থাকক আপোনালোকে ভিডিঅ'টো। তো গাইছ এতিয়া মানে মেগী খাই আহিলোঁ। এইপিনে পিছত বাইক চাইক এইপিনে আছে, অলপ দেখা দিছোঁ। এইপিনে বাইকখন আছে। তো এইপিনে এতিয়া এইপিনে কৃষ্ণ অৰ্ণৱ বহি আছে, এইপিনে তন্ময় আৰু মই বহি আছোঁ। এইপিনে আপোনালোকে ভিডিঅ'টো চাব পাৰে, ধুনীয়াকৈ এইপিনে ছানছেট আছে। তো এইপিনে মানে ট্ৰাইপডত মোবাইল লৈ দিছোঁ, ভিডিঅ'টো যাতে চিনেমেটিক ল'ব পাওঁ। তো এইখিনিতে বহি অকণমান আমি অলপ মানে শান্তি লৈ লওঁ। তো তাৰপৰা আপোনালোকে শ্বৰ্টটো চাব। তো আজি বাৰু আহিলোঁ ইয়াত, তো আৰু এদিন আহিব লাগিব ষ্টে কৰাকৈ। তো ষ্টে কৰিব পাৰি, ইয়াত চাব পাৰে ধুনীয়াকৈ কটেজ আছে। এইপিনে আছে, এইটো চাব পাৰে। এইপিনে ধুনীয়াকৈ ছানছেট হৈ আছে, ভিউটো ভাল লাগি আছে। মানে পাইন গছ আছে নাই ইয়াত, তো সেইটো কাৰণে বেছি ভাল লাগি আছে। তো আকৌ এদিন আহিব লাগিব গাড়ী থাকাকৈ। তো আৰু আগত আৰু এটা লোকেশ্যন আছে, তাত যোৱা কথা আছিল, কিন্তু নাযাওঁ কাৰণ টাইমটো নিমিলিবগৈ। কাৰণ এইখিনি বাটটো বেয়া, যেতিয়া এণ্টাৰ হ'লে কথাটো বেয়া হ'ব। তো এতিয়া গোটেইকেইটা ইয়াৰ পৰা ওলাই দিওঁ, ওলাই পেলাই পিছত আকৌ এতিয়া ডাইৰেক্ট ঘৰতে যাম আৰু। তো গাইছ এতিয়া মানে টাইম হৈ গ'ল, ছানছেটৰ টাইম হৈ গ'ল। চাব পাৰি এইপিনে ছানছেটটো ধুনীয়াকৈ আছে। তো মানে এতিয়া চবৰে ফটো চটো উঠি হ'ল, তো অলপ ফিল কৰিলোঁ এইখিনিতে। তো এতিয়া মানে ইয়াৰ পৰা যাই দিওঁ, তো আপোনালোকৰ ছানছেটটো দেখাই দিছোঁ আগতে ইয়াৰ পৰা লাষ্টৰ পৰা। চাব পাৰে এইটো ছানছেটটো। তো গাইছ এতিয়া ইভিনিং হৈ গ'ল, তো এতিয়া ইয়াৰ পৰা ওলাই দিওঁ। তো গাইছ এতিয়া যাওঁ ঘৰলৈকে। তো যিমানখিনিলৈকে মানে পোহৰ থাকে সিমানখিনিলৈকে ভিডিঅ' দেখাম বাৰু, তাৰ আগত আৰু নেদেখাওঁ কাৰণ এন্ধাৰৰ পিছত কোৱালিটি বহুত বেয়া আহে। তো এতিয়া থাকিলে আৰু বহুত সময় এনজয় কৰিলোঁ। তো এতিয়া যাওঁ ঘৰলৈকে। চ' গাইছ টাইমটো যদি দেখাইছে চাব পাৰে 5:22 হৈ আছে। তো এতিয়া ঘৰ পোৱালৈকে আপোনাৰ 2 ঘণ্টা বাট। তো 5:30 যদি ধৰি লওঁ, তো 6:30 7:30 বাজিবগৈ। তো মানে এন্ধাৰ হোৱাৰ আগতে পাহাৰৰ পৰা নামিব পাৰিলে হ'ল আৰু।
নহ'লে মানে অসুবিধা হ'ব ৰাস্তাটো যিহেতু বেয়া। তো এতিয়া যিমান পাৰোঁ সোনকালে পাহাৰৰ পৰা নামিব ট্ৰাই কৰোঁ, দেৰি হৈ নহ'লে হ'ল আৰু এন্ধাৰ নহ'লে হ'ল মানে। তো এইপিনে ভিউটো চাব পাৰে, ধুনীয়া ভিউ এটা আহি আছে। তো ৰাস্তাত আৰু ভাল ভিউ দেখাব পাব। তো এতিয়া মানে জেকেটটো পিন্ধি ল'লোঁ ঠাণ্ডা লগাৰ কাৰণে, কিন্তু ভৰিত ঠাণ্ডা এতিয়াও লাগি আছে। গাত বা ঠাণ্ডা লগা নাই কাৰণ জেকেটটো পিন্ধি ল'লোঁ। তো সিহঁতৰ ঠাণ্ডা লাগিব চাগে কাৰণ সিহঁতে জেকেট পিন্ধা নাই। আৰু এটা কথা ভাল হ'ল মানে বৰষুণটো দিব বুলি ভাবিছিলোঁ, বৰষুণটো নিদিলে। তো এতিয়া আৰামছে মানে ঘৰত যাব পাৰিম আৰু টেনশ্যন নাই। মানে বৰষুণ দিলেও আপোনাৰ 4 লেন পোৱাৰ পিছত কথা নাই, হাইৱে পোৱাৰ পিছত। কিন্তু এতিয়া এইখিনিতো আপোনাৰ ৰাস্তাটো বহুত বেয়া ন, তো এনেকুৱা জেগাত যদি বৰষুণ পৰে তো মানে বহুত ৰিস্কি হৈ যাব চলাটো। তো সেইকাৰণে মানে এতিয়া যিমান পাৰোঁ সোনকালে পাহাৰৰ পৰা নামিব চেষ্টা কৰোঁ। তো গাইছে পিনে ছানছেট আছে চাব পাৰে ধুনীয়াকৈ, এই পিনে চাব পাৰে। তো ভিউটো ভাল লাগিছে ধুনীয়াকৈ। চ' গাইছ ভিউটো চাব পাৰে মানে একদম দিল খুচ হৈ গৈছে। কি ক'ম আৰু মানে ধুনীয়া ভিউ, খালি ৰাস্তাটো অলপ ভাল হয় আৰু ভাল লাগিলে হয়, কিন্তু ষ্টিল মানে ভিউটোৰ কাৰণে মানে ৱৰ্থ ইট লাগিছে আহি পেলাই। তো গাইছ এইখিনিতে ৰখি আপোনালোকৰ ছানছেটটো দেখাই দিম সিহঁতৰ ভাল লাগে। তো গাইছ চাব পাৰে ভিউটো কেনেকুৱা আহি আছে। তো গাইছ কাম এটা কৰোঁ, এতিয়া পাহাৰ ৰাস্তাটো এইখিনি এতিয়া এন্ধাৰে হ'ব। তো ভিডিঅ' আৰু বনাই নাথাকোঁ, সেইটোৱে কৰোঁ। নহ'লে মোবাইলটো বেছি চাৰ্জ নাই, তো আকৌ চাৰ্জ নাইকিয়া হ'লে সেইটো অসুবিধা হৈ যাবগৈ। তো এতিয়াতো অফ কৰি পেলাই আপোনালোকক ছানছেটটো দেখাই একে হাইৱেত লগ পাই আছোঁ আপোনালোকক। তো গাইছ এইটো ছানছেটটো চাব পাৰে ধুনীয়াকৈ। ধুনীয়া ছানছেট। তো সিহঁতে এইকেইটা গৈ আছে, তো এতিয়া আমিও যাওঁ। তো এতিয়া আমিও যাই দিওঁ আৰু ভিডিঅ' বনাই নাথাকোঁ আৰু। তো গাইছ এতিয়া আহি এইখিনিত ৰখিলোঁ আকৌ। তো মানে ৰাস্তা ভিউ চাই মানে ফটো উঠা গৈছে। তো সিহঁতে ইয়াত ফটো দি আছে চাব পাৰে এইকেইটা। তো এইপিনে চাব পাৰে ভিউটো কেনেকুৱা লাগিছে, চাব পাৰে স্কাইখন ধুনীয়া লাগি আছে। এইপিনে অলমষ্ট ছানছেটটো হৈ গ'ল, মানে এন্ধাৰে হ'বহি। তো এতিয়া আমি আকৌ এইপিনে এতিয়া গৈ থাকিব লাগিব, এইপিনে এনেকৈ। তো গৈ থাকোঁতে এতিয়া আমি হাইৱে পামগৈ। তো এইখিনিতে চাব পাৰে ধুনীয়াকৈ ভিউটো ধুনীয়া লাগি আছে, চাব পাৰে কেনেকুৱা লাগিছে। তো মানে ভাল লাগিছে এইখিনি থাকি পেলাই, যাব মন জানে কিন্তু যাব লাগিব, উপায়টো নাই। নহ'লে মানে এইখিনি ৰাস্তা বহুত বেয়া আছে, তো এইখিনি অসুবিধা কৰাৰ পিছত। তো এইখিনিতে আৰু দুখনমান ফটো উঠি লওঁ, কাৰণ ফটো উঠিব মন গৈছে দেখি পেলাই, গতিকে উঠি লওঁ। তো গাইছ এতিয়া আহি মানে ধমটোল পালোহি। তো ইহঁতে ইয়াতে কিবা কিবি খাই আছে। তো এইপিনে চাব পাৰে, এইপিনে আপোনাৰ ধমটোলত যিটো আপোনাৰ বিষ্ণু মন্দিৰ আছে সেইটো আছে। তো এইপিনে গাড়ী চাহি আছে, এইখিনি মানে গান বাজি আছে, কপিৰাইট ৰাখিব বুলি তাত ভিডিঅ' বনাই নাই। তো ইহঁতে এতিয়া খাই আছে, আপোনালোকক দেখাই আছে টাইমটো। তো এইপিনে অলপ খাবৰ কাৰণে ৰখিলোঁ কিবা অলপ। তো ইহঁতে ইয়াতে আছে। তো এতিয়া আপোনালোকক টাইমটো দেখাই দিওঁ। তো টাইমটো চাব পাৰে 7:11 হ'ল আৰু ঘৰলৈ 20 কিলোমিটাৰমান আছে। তো ঘৰৰ পৰা 7:30 পাৰ হৈ যাব। তো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আৰু এনেকুৱা ভিডিঅ' চাব পাৰে। তো আকৌ নেক্সট ভিডিঅ' লগ পাম, তেতিয়ালৈকে গাইছ টাটা বাই বাই।